वेलकम बैक वन्स अगेन स्टूडेंट्स एकिनी हल दि बॉन्ड ऑफ लव चैप्टर खनर पार्ट टूर अंश एकिनीते आपना लोगे पार्ट टू गुटेखिनी पाबो आरु पार्ट वन खिनी ए भिडियोर शेषत नहले ऊपर आई बटन बा तल डेसक्रिप्शन लिंक दिया आछे आपना लोगे पार्ट वन खिनी चाब पारिबो किन्तु मैं साजेस्ट करिम आपना लोगे प्रथम पार्ट वन खिनि चाइ लब तार पिछते पार्ट टू चाब तेतियाहे आपना लोगे बुझिब पारिब आरु लगते कय दि आसु जे आपना लोगे भिडिओ तो स्किप नकरा कय चाब कारण मय भितरुवा क्वेश्चन बर लगते आलोचना कय दिसु जिबर एग्जामिनेशन अहा देखा जाय तो विदाउट एनी डिले लेट स्टार्ट विथ द चैप्टर होल्ड हिम एवरीबडी इन गोज दि हाइपोडार्मिक हाइपोडार्मिक शब्द अर्थ से डांगर दीघल बेजी थका जीवर इंजेक्शन आसे और इंजेक्शन साधारण जीव जंतु चामा दिया है सभीबे हाइपोडार्मिक बुली कुआ है तो इतना कवा होल्ड हिम हिम शब्द इतना बुर्णुक बुजाई से तो होल्ड हिम एवरीबडी सकुके डॉक्टर जने कले बुर्णुक इतना धरा कारण बुर्णुक इंजेक्शन दिया हम बुर्णु स्कुल्स स्कुल शब्द तो अर्थ दीघलिया समय मीन्स बेसि समय धरी चिंगरा तो बुर्णुए चिंगर धरले 10 cc अफ द एंटीडॉट एंटार्स हिज सिस्टम विदाउट अ ड्रॉप बीइंग वेस्टेड 10 cc मीन्स मेडिसिन जी माप सीरिंज दिए थके 10 cc एंटीडॉट एंटीडॉट मीन्स प्रतिषेधक तो बुर्णर शरीर भर 10 cc एंटीडॉट समय दिया हल इंजेक्शन दिया हल 10 minutes लेटर इतना 10 मिनट पीछे कि हल कंडिशन अनचेंज्ड बुर्णुर जेनेकुआ अवस्था आसिल तेनेकुआ अवस्था आसे कोनो धरणर परिवर्तन हुआ नाइ एनादा 10 cc इंजेक्टेड दैट मीन्स आको 10 cc एंटीडॉट बुर्णुर शरीर भर इंजेक्ट करा हल 10 minutes लेटर 10 मिनट पीछे कि देखिबले पोवा गल ब्रीथिंग लेस स्टेटोरास स्टेटोरास शब्द तो अर्थ हैछे उशा लोवार समयत मुखेरे करा शब्द दैट मीन्स केकरणी करि पेलाइ उशा लोवाटोक स्टेटोरास बुलि कोवा हय तो बुर्णुए जेतिया प्रथम अवस्थात इनफेक्टेड होइसिल बा पैरालाइसिस होइसिल तेतिया जेतिया उशा लैसिल तेतिया मुखेरे केकरणी करि पेलाइ उशा लैसिल आरो मुख खुलि पेलाइ उशा लैसिल किन्तु एतिया हेतु लेस होल दैट मीन्स एनेकुआ केकरणी करि पेलाइ उशा लोवाटो एतिया कम होइ गल दैट मीन्स बुर्णुए एतिया आरोग्य पाबलै धरिले Bruno can move his arms and legs a little, although he cannot stand yet. तो बुर्णु एतिया अलग अलग आरोग्य लाभ करिबले धरिले सेकारणे बुर्णु एतिया तेकेटर हात आरु भरिखिनि लरचर करिब पारिले जदिओ तेकेते एतिया थियो दिब नोवारिले 30 minutes लेटर 30 minutes पिछत कि हल बुर्णु गेट्स आप बुर्णु एतिया थियो दिब पारिले एंड हेज अ ग्रेट फीड आरु बुर्णुए जथेष्ट भकातुर होइ परिले आरु खाबले स्टार्ट करिले He looks at us disdainfully. Disdainfully means অবজ্ঞাৰে means neglecting. তো ব্ৰুনুৱে তেতিয়া সকলোকে disdainfully চাবলৈ ধৰিলে অবজ্ঞাৰে চাবলৈ ধৰিলে as much as to say আৰু কবলৈ ধৰিলে যে what's a barium carbonate to a big black bear like me? যে মোৰ নিচিনা এটা ডাঙৰ বিশাল কলা ভালুকৰ কাৰণে barium carbonateৰ নিচিনা এটা poison কি কৰিব পাৰে বাৰু ব্ৰুনু ইজ ষ্টিল ইটিং আৰু এইখিনি কৈও আছে লগতে ব্ৰুনু খায়ো আছে এনাদাৰ টাইম হি ফাউণ্ড নিয়াৰলি 1 gallon অফ অল্ড ইঞ্জিন অইল উইচ আই হেড ড্ৰেইন ফ্ৰম দ্য চাম অফ দ্য ষ্টুডবেকাৰ ষ্টুডবেকাৰ মিনছ এন অল্ড আমেৰিকান কাৰ ডেট মিনছ আমেৰিকাত ব্যৱহাৰ কৰা এখন পুৰণি মডেলৰ গাড়ী চাম শব্দটোৰ অৰ্থ হৈছে গাড়ীৰ টেংক যিখিনিত গাড়ীৰ অইলবোৰ থাকে আৰু ড্ৰেইন শব্দটোৰ অৰ্থ হৈছে যেতিয়াই তেলখিনি ওলাই লোৱা হয় ওলাই লোৱা কাৰ্যটোকে ড্ৰেইন বুলি কোৱা হয় আৰু গেলেন শব্দটোৰ অৰ্থ হৈছে এটা পাত্ৰ বা ড্ৰামৰ নিচিনা এটা পাত্ৰ যিবোৰ পাত্ৰত অইলখিনি এঠাইৰ পৰা আনঠাইলৈ লৈ যোৱা হয় ওকে এইখিনিতে আমি বুজিব পাৰিলোঁ যে লিখকে এই সময়ত তেখেতৰ এখন পুৰণি গাড়ী আছিল যিখনক ষ্টুডবেকাৰ বুলি কোৱা হয় সেইখনৰ পৰা এঞ্জিন অইলখিনি ওলাই পেলাই এটা গেলেনত ৰাখিছিল আৰু ব্ৰুনুৱে এই সময়ত সেই গেলেনটো দেখিছিল তাৰপিছত কি হ'ল এণ্ড ৱাজ কিপিং এজ আ ৱেপন এগেইনষ্ট দ্য ইনৰোডচ অফ টাৰ্মাইটছ আৰু কি কৰিছিল লিখকে সেই এঞ্জিন অইলখিনি এটা ঠাইত ৰাখিছিল কিহৰ কাৰণে সিহঁতৰ তাত যিবোৰ উই পৰুৱা আছিল সেইবোৰৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ সেই এঞ্জিন অইলখিনি উইফন মিনছ অস্ত্ৰ শস্ত্ৰ হিচাপে ৰাইটাৰে ৰাখিছিল তাৰপিছত কি হ'ল হি
promptly drank the lot. He means yet Bruno kotha koi ise and promptly shabd tu ortho hoise totkhonat. Aro ki koile Bruno hei engine oil khini jetia dekisil dekhar loge loge jotosto porimanor engine oil tar pora khai pelaisil. But it had no ill effects whatever. Kintu jodio Bruno যথেষ্ট পরিমাণৰ এঞ্জিন অইলখিনি খাইছিল তথাপিও তেখেতৰ ওপৰত কোনো ধৰণৰ বেয়া প্ৰভাৱ পৰা নাছিল তো এইখিনিতে মই দুটা কোৱেশ্যনৰ বিষয়ে আলোচনা কৰি আছোঁ যি দুটা এক্সামিনেশ্যনত অহা দেখা যায় আৰু অহাৰ সম্ভাৱনা আছে যেনে প্ৰথম কোৱেশ্যন হ'ল যে বৰ্ণুৱে প্ৰথমবাৰৰ বাবে কি পয়জন খাইছিল পয়জনটো হ'ল বেৰিয়াম কাৰ্বনেট আৰু প্ৰশ্ন হ'ব পাৰে তেখেতৰ পয়জনখিনি খোৱাৰ পিছত কি ধৰণৰ বেমাৰ হৈছিল এনচাৰটো হ'ব পেৰালাইছিছ হৈছিল নেক্সট কোৱেশ্যন হ'ব পাৰে ছেকেণ্ড টাইম বৰ্ণুৱে কি খাইছিল ছেকেণ্ড টাইম বৰ্ণুৱে এঞ্জিন অইল খাইছিল তার কোনো প্রভাব পড়েছিল নে নো কোনো ধরনের প্রভাব পড়া না আছিল তো আশা করেছো বুঝিও পারিছে এতিয়া আমি নেক্সট প্যারাগ্রাফলে আগুয়ে গৈছো দি মান্থস রোলড অন এন্ড ব্রুনো হ্যাড গ্রোন মেনি টাইমস দ্য সাইজ হি ওয়াজ ওয়েন হি কেম তো ইয়াত কোৱা হৈছে মাহৰ পিছত মাহবৰ গৈ আছিল যেনেকৈ ঠিক তেনেকৈ ব্রুনোৰ শাৰীৰিক আকাৰো পৰিৱৰ্তন হৈ আছিল দ্যাট মিন্স আকাৰত ডাঙৰ হৈ আছিল যেতিয়া প্ৰথমবাৰৰ বাবে বৰ্ণক ঘৰলৈ অনা হৈছিল তেতিয়াৰ আকাৰতকৈ এতিয়া বহুগুণে বৰ্ণৰ আকাৰ বাঢ়ি গৈছে হি হেড ইকুৱেলড দ্য এলচাচিয়ান ইন হাইট এণ্ড হেড ইভন আউটগ্ৰোন দেম অ'কে তো এইখিনিতে বুজিব পৰা গ'ল যে লিখকৰ ঘৰত যি দুটা এলচাচিয়ান্স ডগ আছিল সেই কুকুৰ দুটাৰ নিচিনাই হাইট হ'ল বৰ্ণৰ এণ্ড ইভন সেই কুকুৰ দুটাতকৈ আৰু বেছি হাইট হ'বলৈ ধৰিলে বাট ৱাজ জাষ্ট এজ চুইট যদিও ওখ হ'বলৈ ধৰিলে কিন্তু বৰ্ণু সিহঁতৰ কাৰণে আগৰ নিচিনাই চুইট আছিল জাষ্ট এজ মিছিভিয়াছ শব্দটোৰ অৰ্থ হ'ল দুষ্টামী স্বভাৱৰ ঠিক আগৰ নিচিনা দুষ্টামী স্বভাৱৰ আছিল জাষ্ট এজ প্লেফুল প্লেফুল মিনচ খেল ধেমালি ভাল পোৱা প্ৰকৃতিৰ ঠিক আগৰ নিচিনাই খেল ধেমালি ভাল পোৱা প্ৰকৃতিৰ বৰ্ণুৱে আছিল যদিও আকাৰত ডাঙৰ হৈছিল এণ্ড হি ৱাজ ভেৰি ফণ্ড অফ আছ অল আৰু সেই বৰ্ণ আমাৰ বাবে খুবেই মৰমীয়াল আৰু ভাল লগা এবভ অল হি লাভড মাই ৱাইফ এণ্ড শ্বি লাভড হিম টু তো মুঠৰ ওপৰতে এইখিনি ক'ব পাৰি যে ব্ৰুনো মোৰ ঘৈণীয়েকক যথেষ্ট ভাল পায় আৰু মোৰ ঘৈণীয়েকো ব্ৰুনোক যথেষ্ট মৰম কৰে শ্বি হেড চেঞ্জড হিজ নেম ফ্ৰম ব্ৰুনো টু বাবা আ হিন্দুস্তানী ৱৰ্ড ছিগনিফাইং স্মল বয় তো ইমান মৰম কৰিছিল যে ঘৈণীয়েকজনী কি কৰিছিল ব্ৰুনোৰ নাম চেঞ্জ কৰি দিছিল ব্ৰুনোৰ নামৰ পৰা এটা হিন্দুস্তানী নাম দিছিল যিটো হ'ল বাবা আৰু সেই হিন্দুস্তানী শব্দটোৰ অৰ্থ হ'ল স্মল বয় এটা সৰু ল'ৰা And he could do a few tricks too. আৰু ব্ৰুনোৱে নিজেও কেইটামান কায়দা কৌশল কৰিব পৰা আছিল সেই কায়দা কৌশলবোৰ কি এতিয়া আমি পাম অ'কে এইটো পেৰাৰ পৰা এক্সামিনেশ্যনত কুৱেশ্যনছ অহা দেখা যায় যে ব্ৰুনোৰ হিন্দুস্তানী কি নাম আছিল তো এনচাৰটো হ'ব ব্ৰুনোৰ হিন্দুস্তানী নামটো হ'ব বাবা এইটো কুৱেশ্যনছ খুবেই ইম্পৰ্টেণ্ট হয় এক্সামিনেশ্যনত অহাৰ চান্স আছে গতিকে আপোনালোকে ভালদৰে মনত ৰাখিব এট দি কমাণ্ড যেতিয়া কোনো কমাণ্ড কৰা আছিল যেনে বাবা ৰেচল মিনছ মল্লযুদ্ধ কৰা তেতিয়া বাবা যুদ্ধ কৰিবলৈ সাজু হৈছিল যেতিয়া কোৱা হৈছিল বাবা বক্স বক্স মিনছ বক্সিং কৰিবলৈ কোৱা আছিল তেতিয়া বক্সিং কৰিবলৈ সাজু হৈছিল যেনে হি ভিগাৰাছলি মিনছ এক্টিভলি টেকল টেকল শব্দটোৰ অৰ্থ হৈছে ধৰি লোৱা এনি ওৱান হু কেম ফৰৱাৰ্ড ফৰ আ ৰাফ এণ্ড টাম্বল টাম্বল শব্দটো হৈছে বগৰাই পেলাই দিয়া তো যেতিয়া তেখেতৰ সন্মুখত কোনো এজন ব্যক্তি আহিছিল আৰু কোৱা আছিল যে বাবা বক্স মিনছ বক্সিং কৰিবলৈ সাজু হোৱা তেতিয়া বাবা কি কৰিছিল সেই সন্মুখত থকা ব্যক্তিজনৰ লগত বক্সিং কৰিছিল আৰু সেই ব্যক্তিজনক বগৰাই পেলাই দিছিল তো এনেকুৱা কমাণ্ডত বাবা এনেকুৱা ধৰণৰ কাৰ্যবৰ কৰিছিল গিভ হি মা ষ্টিক এণ্ড চে বাবা হোল্ড গান এণ্ড হি পইণ্টেড দ্য ষ্টিক এট ইউ তো বাবাক যদি এটা লাঠি দিয়া হৈছিল আৰু কোৱা হৈছিল হোল্ড গান তেনেহ'লে বাবা কি কৰিছিল সেই লাঠিটো বন্দুকৰ নিচিনাকৈ ধৰিছিল আৰু যিয়ে সন্মুখত থাকিছিল সেই বন্দুকটো সেই মানুহজনৰ পিনে টানি ধৰিছিল আক্স হিম বাবা ৱেৰ ইজ বেবী আৰু বাবাক যদি কোৱা হৈছিল যে বাবা বেবীটো ক'ত এণ্ড হি ইমিডিয়েটলি প্ৰডিউচ দ্য ক্ৰেডল এফেকশ্যনেটলি এ ষ্টাম্প অফ উড হুইচ হি হেড কেয়াৰফুলি কনচিল্ড ইন হিজ ষ্ট্ৰবেড ষ্ট্ৰবেড মিনছ খেৰৰে সজোৱা বিচনা কনচিল্ড শব্দটোৰ অৰ্থ হৈছে গোপনে ৰখা
Stump of wood means it a latir boza. That means jetia baba koa asil je baba baby to got. Tetia baba ki korisil tot khonat hey latir boza to kolat loisil aru hey latir boza to koisil je etue hoy baby. But because of the teenage children, poor Bruno or Baba had to be kept chained most of the time. Most of the time means besibak homar babe, je Brunok, a durbogia Brunok, besibak homar karne, sikulere bandit tobulaga silkaron. Teenage children means that Bharatiya manu hokolar jibo lora swale asil heiburok, jate kuno donor khoti hadon nokore, heibabe, sikulere, besibak homar bandiroka silkaron. Bruno size of the dia dangor hoyase. Then my wife and I advised my wife and friends advised her to give Baba to the zoo at Mysore. To Bruno jetia dangor hoyase hokolore karone bipodjonok hoyase sei karone likhoke kole moi mor lora aru mor bondu hote mor ghoinekok bujalu je Bruno etia baki boror karone ভয়ানক হৈ আছে সেইকাৰণে বৰ্ণক এতিয়া মাইশৰত থকা জুত ৰাখি অহাটো বেছি ভাল হ'ব এনেকৈ ঘৈণীয়েকক বুজালে হি ৱাজ গেটিং টু বিগ টু কিপ এট হোম কাৰণ বৰ্ণৱে ঘৰত ৰখাৰ কাৰণে এতিয়া উপযোগী নহয় কাৰণ যথেষ্ট ডাঙৰ হৈ গৈছে আফটাৰ চাম ৱেকছ অৰ ছাচ এডভাইচ শ্বি এট লাষ্ট কনচেণ্টেড কনচেণ্টেড মিনচ এগ্ৰী মিনচ একমত হোৱা তো এনেকুৱা ধৰণৰ উপদেশ দিয়াৰ পূৰ্বে তেখেতৰ ঘৈণীয়েক অৱশেষত সন্মত দিলে যে ঠিক আছে ব্ৰুনক জুলৈ পঠাই দিয়া হওক হাষ্টিলি এণ্ড বিফৰ শ্বি কুড চেঞ্জ হাৰ মাইণ্ড আ লেটাৰ ৱাজ ৰিটেন টু দ্য কিউৰেটৰ অফ দ্য জু কিউৰেটৰ অফ দ্য জু মিনচ জুৰ ইনচাৰ্জ হাষ্টিলি শব্দটোৰ অৰ্থ হৈছে খৰদৰ কৰা তো লিখকৰ ঘৈণীয়েকে যাতে কোনো ধৰণৰ মত চেঞ্জ নকৰে সেইটো কৰাৰ আগতে লেখকে কি কৰিছিল জুৰ ইনচাৰ্জ লৈ এখন চিঠি লিখিছিল বাবাৰ বিষয়ে ডিড হি ৱান্ট আ টেম বিয়াৰ ফৰ হিজ কালেকশ্যন তো চিঠিখনত এনেকুৱা লিখা আছিল যে ছাৰ আপোনালোকে আপোনালোকৰ চিৰিয়াখানাত পোহনীয়া ভালুকবোৰ ৰাখে নে হি ৰিপ্লাইড তেতিয়া কিউৰেটৰজনে উত্তৰ দিছিল ইয়েছ হয় আমি টেম বিয়াৰ আমাৰ জুত ৰাখোঁ দ্য জু চেণ্ড আ কেজ ফ্ৰম মাইশ্বৰ ইন আ লৰি a distance of 87 miles and baba was packed off tar bisot siriya khanor pora ekhon lorit eta case means pinjora boda dia hol aru hiotor ghoror pora jur durotto asil 87 miles aru baba khei pinjorat pack kori pelai lori re ba truck khonere Mysore zoo loi pothai dia hol We all missed him greatly, but in a sense, we were relieved. Relieved শব্দটোৰ অৰ্থ হৈছে মুক্তি লাভ কৰা আৰু ইয়াত কোৱা হৈছে যে আমি এতিয়া বৰ্ণক জুলৈ পঠাই দিলোঁ আমি তেখেতক খুবেই মিছ কৰি আছোঁ তাৰপিছত কোৱা হৈছে যে আমি যদিও তেখেতক মিছ কৰি আছোঁ কিন্তু আমি এটা মুক্তিও লাভ কৰিলোঁ এতিয়া মুক্তি লাভ কৰাৰ কথা কিয় কোৱা হৈছে কাৰণ বৰ্ণো আকাৰত ডাঙৰ হৈ আছে আৰু তেখেতৰ ওচৰত থকা সৰু সৰু ল'ৰা ছোৱালীবোৰৰ কাৰণে বৰ্ণো যথেষ্ট ভয়ানক হৈ আছে সেইকাৰণে সিহঁতে মুক্তিও লাভ কৰিলে বুলি ক'লে মাই ৱাইফ ৱাজ ইনকনচলেবল ইনকনচলেবল মিনচ যিজনক শান্ত কৰিব পৰা নাযায় তেখেতৰ ঘৈণীয়েকক কিন্তু শান্ত কৰিব পৰা যোৱা নাই কাৰণ তেখেতৰ ঘৈণীয়েক যথেষ্ট মিছ কৰি আছিল বৰ্ণোক She wept and fretted. Fretted means dukh kora, shok kora. Karo anupasthitit shok kori thoka. To she wept means tai kandisil aru baba nathor karone shok prokash korisil. For the first few days she would not eat a thing. Koa hoise prothom keidin man dhori teketor ghoiniek ekoi khua na asil bunor shokot. Then she wrote a number of letters to the curator. Tar pisot teketor ghoiniyeke ki korisil curator that means jur in charge loi keibakhono chithi likisil enekoi likisil how was baba ebor chithi likisil je baba kenekua ase tia back come the replies tar pisot tar pora reply aisil well but fretting bhal ase kintu monmora obosthat থকা দেখা পোৱা যায় দুখ লগা অৱস্থাত থকা দেখা পোৱা যায় এনে ধৰণৰ ৰিপ্লাই কিউৰেটৰৰ পৰা আহিছিল হি ৰিফিউজেছ ফুড টু ৰিফিউজ মিনছ নাকচ কৰা গ্ৰহণ নকৰা আৰু লগতে ক'লে যে আপোনাৰ বাবা মিছ ব্ৰুনো খাদ্যবস্তু এতিয়া গ্ৰহণ নকৰে আফটাৰ দেট ফ্ৰেণ্ডছ ভিজিটিং মাইশ'ৰ ৱেৰ বেক টু মেক আ পইণ্ট অফ গোয়িং টু দ্য জু এণ্ড চিং হাও বাবা ৱাজ গেটিং এলং
তো যেতিয়া রাইটাৰৰ বন্ধু কোনোবাই যদি মাইশৰলৈ গৈছিল সিহঁতক অনুৰোধ জনোৱা হৈছিল যাতে সিহঁতে এবাৰ মাইশৰৰ জুলৈ যায় আৰু বাবা কেনে আছে সেইখিনি দেখি পেলাই আহে দে ৰিপৰ্টেড দেট হি ৱাজ ৱেল বাট লুকড ভেৰি থিন এণ্ড ছেড আৰু তেতিয়া বন্ধুসকলে যেতিয়া বাবাক দেখি পেলাই আকৌ ঘৰলৈ আহে অহাৰ পিছত সিহঁতে কয় যে বাবাক দেখি আহিলোঁ কিন্তু বাবা এতিয়া খুবেই থিন আৰু ছেড মিনচ পাতল আৰু দুখময় অৱস্থাত দেখা পোৱা গৈছে অল দ্য কিপাৰ্ছ এট দ্য জু ছেড হি ৱাজ ফ্ৰেটিং আৰু জুৰ যিমানবোৰ ৰক্ষণাবেক্ষণ কৰা মানুহ আছে সকলোবোৰে কয় যে বাবা এতিয়া ফ্ৰেটিং মিনচ মন মৰা অৱস্থাত থাকে সকলোবোৰ সময়তে For 3 months, I managed to restrain my wife from visiting Mysore. Restrain শব্দটোৰ অৰ্থ হৈছে বিৰত ৰখা লেখকে ক'লে যে প্ৰথম 3 মাহলৈকে মই মোৰ ঘৈণীয়েকক জুলৈ যোৱাৰ কাৰণে বিৰত ৰাখিছিলোঁ Then she said one day, তাৰপিছত তাই মোক এদিনাখন ক'লে I must see Baba, যে মই বাবাক দেখিবলৈ যামেই Either you take me by a car, হয়তো আপুনি মোক আপোনাৰ গাড়ী দি লৈ যাওক অৰ আই উইল গ' মাই চেল্ফ বাই বাছ অৰ ট্ৰেইন নহ'লে মই নিজে যাম হয় বাছেৰে যাম নহ'লে ট্ৰেইনে যাম চ' আই টুক হাৰ বাই কাৰ সেইকাৰণে মই মোৰ ঘৈণীয়েকক কাৰেৰে জুলৈ লৈ গৈছিলোঁ ফ্ৰেণ্ডছ হেড কনজেকচাৰ্ড দেট দ্য বেয়াৰ উড নট ৰেকগনাইজ হাৰ ৰেকগনাইজ মিনছ চিনি পোৱা কনজেকচাৰ্ড মিনছ কোনো অনুমান কৰি মত প্ৰকাশ কৰা তো বন্ধুসকলে কি কৰিছিল যেতিয়া সিহঁতে জুলৈ যাবলৈ ষ্টাৰ্ট কৰিছিল তেতিয়া সিহঁতৰ বন্ধুসকলে কৈছিল যে আপোনালোকে তাত যাই কোনো লাভ নহ'ব কাৰণ ব্ৰুনোৱে হয়তো আপোনালোকক পাহৰি গৈছে চিনি নাপাব আই হেড থট চ' টু আৰু ময়ো লগতে তেনেকুৱা ভাবিছিলোঁ বাট হোৱাইল শ্বি ৱাজ য়েট চাম ইয়াৰ্ছ ফ্ৰম হিজ কেচ বাবা চ হাৰ এণ্ড ৰিকগনাইজ হাৰ কিন্তু আমি যেনেকুৱা ভাবিছিলোঁ তেনেকুৱা হোৱা নাছিল আমি চিৰিয়াখানা যেতিয়া গৈছিলোঁ মোৰ ঘৈণীয়েক পিঞ্জৰাটৰ পৰা বহুত দূৰ দূৰত থাকোঁতেই ব্ৰুনোৱে মোৰ ঘৈণীয়েকক দেখিছিল আৰু দূৰৰ পৰা তেখেতে মোৰ ঘৈণীয়েকক চিনি পাইছিল হি হাউল্ড উইথ হেপিনেছ হেপিনেছ মিনচ আনন্দেৰে এণ্ড হাউল শব্দটোৰ অৰ্থ হৈছে যেতিয়া কোনো জীৱ জন্তুৱে নিজৰ মাতেৰে চিঞৰে আনন্দতে চিঞৰে সেইখিনিক হাউল বুলি কোৱা হয় তো এতিয়া ব্ৰুনোৱে ঘৈণীয়েকজনীক দেখাৰ লগে লগে নিজৰ মাতেৰে আনন্দতে চিঞৰিবলৈ ধৰিছিল শ্বি ৰেন আপ টু হিম লগতে তাইও ব্ৰুনোৰ ওচৰলৈ দৌৰ মাৰিলে পেটেড হিম থ্ৰু দ্য বাৰ্ডছ আৰু বাৰৰ মাজেৰে হাতখিনি সোমাই দি পেলাই হাতেৰে ব্ৰুনোক মৰম কৰিলে এণ্ড হি ষ্টুড অন হিজ হেড ইন ডিলাইট ডিলাইট মিনছ আনন্দ আৰু ব্ৰুনো আনন্দতে মতলীয়া হৈ থিয় হৈ নাচিবলৈ ধৰিলে ফৰ দ্য নেক্সট 3 আৱাৰ্ছ শ্বি উড নট লিভ দ্য কেছ তো তেতিয়াৰ পৰা 3 ঘণ্টামান সময় ধৰি তাই পিঞ্জৰাটোৰ পৰা আঁতৰত যোৱা নাছিল শ্বি গেভ হিম টি লেমনেড কেকছ আইচক্ৰীম এণ্ড হোৱাট নট তেনেকুৱা ধৰণৰ বহুত খাদ্যবস্তু তাই তেখেতৰ কাৰণে আনিছিল দেন ক্লছিং টাইম কেম এণ্ড উই হেড টু লিভ আৰু তাৰপিছত জীৱ জন্তু দেখাৰ সময়খিনি সমাপ্ত হৈ আহিল আৰু আমাক তেতিয়া তাৰ পৰা যাব লগা হ'ল মাই ৱাইফ ক্ৰাইড বিটাৰলি মোৰ ঘৈণীয়েক অতি বেয়াকৈ কান্দিছিল বাবা ক্ৰাইড বিটাৰলি বাবাও তেনেকৈ কান্দিছিল ইভন দ্য হাৰ্ডেন কিউৰেটৰ এণ্ড দ্য কিপাৰ্ছ ফিল্ড ডিচপ্ৰেছড ডিচপ্ৰেছ মিনচ আৱেগিক হোৱা আৰু এনেকুৱা হৈছিল যে তাত থকা হাৰ্ডেন কিউৰেটৰ মিনচ ইনচাৰ্জন আৰু তাত থকা কিপাৰ যিসকলে ৰক্ষণাবেক্ষণ কৰে সেই মানুহসকলেও সিহঁতৰ কান্দন দেখি পেলাই কান্দিবলৈ বাধ্য হৈছিল As for me, I had reconciled myself to what I knew was going to happen next. Reconciled means শান্ত কৰা তো লিখকে এতিয়া নিজে নিজকে শান্ত কৰিছে কাৰণ লিখকে ভালদৰে বুজিব পাৰিছে যে এতিয়া নেক্সট কি হ'বলৈ গৈ আছে অ' প্লিজ ছাৰ শ্বি আক্স দ্য কিউৰেটৰ মে আই হেভ মাই বাবা বেক তেতিয়া তেওঁতাজনীয়ে কিউৰেটৰক সুধিলে যে ছাৰ মই মোৰ বাবাক মোৰ ঘৰলৈ আকৌ উভতাই লৈ যাব পাৰিমনে হেজিটেণ্টলি হি আনচাৰ্ড মেডাম হি বিলংছ টু দ্য জু এণ্ড ইজ গভৰ্ণমেণ্ট প্ৰপাৰ্টি নাও তো ছাৰজনে ৰিপ্লাই দিলে যে নহয় মেডাম আপুনি এতিয়া সেই জন্তুটোক লৈ যাব নোৱাৰিব কাৰণ সেইটো এতিয়া জুৰ এটা প্ৰপাৰ্টি হৈ গৈছে আৰু লগতে গভৰ্ণমেণ্টৰ এটা সম্পদ হৈ পৰিছে গতিকে আপুনি লৈ যাব নোৱাৰিব
I cannot give away government property. আৰু লগতে কিউৰেটৰজন ক'লে যে মোৰ গভৰ্ণমেণ্টৰ প্ৰপাৰ্টি ঘূৰাই দিয়া কোনো ধৰণৰ অধিকাৰ নাই আৰু আপুনিও লৈ যাব নোৱাৰিব. But if my boss, the superintendent at Bangalore agrees, certainly you may have him back. কিন্তু মোৰ যিজন বছ আছে সুপাৰিণ্টেণ্ডেণ্ট হয় সেই মানুহজন বেংগালোৰত আছে, সেই মানুহজন যদি আপোনাৰ লগত একমত হয়, যদি আপোনাক ঘূৰাই দিবলৈ কয়, তেনেহ'লে নিশ্চয়কৈ মই আপোনাক আপোনাৰ বৰ্ণ ঘূৰাই দিম. They are followed the return journey to Bangalore and a visit to the superintendent's bungalow. এতিয়া সিহঁতে চিৰিয়াখানাৰ পৰা বাংগালোৰলৈ আহিলে আৰু সুপাৰিণ্টেণ্ডেণ্টৰ বাংগালোৰলৈ সিহঁতে আহি পালে. A tearful pleading. Pleading means অনুৰোধ জনোৱা and tearful means কান্দি পেলাই. কান্দি পেলাই অনুৰোধ জনাইছিল যে বাবা এণ্ড আই আৰ বোথ ফ্ৰেটিং ফৰ ইচ আদাৰ, যে মই আৰু বাবা এজনে আনজনক নেদেখি পেলাই দূৰত থাকি পেলাই যথেষ্ট মনমৰা হৈ পৰিছোঁ. Will you please give him back to me? অনুগ্ৰহ কৰি আপুনি মোৰ বাবাক মোৰলৈ ঘূৰাই দিব নেকি? He was a kind hearted man and consented. কনচেণ্টেড মিনছ সন্মত হোৱা এণ্ড কাইণ্ড হাৰ্টেড মিনছ দয়াশীল মানুহ. তেওঁ যথেষ্ট দয়াশীল মানুহ আছিল, সেইকাৰণে ঘৈণীয়েকজনীৰ কথাত একমত হ'ল আৰু বাবাক উভতাই দিয়াৰ সন্মতি জনালে. Not only that, but he wrote to the curator telling him to lend us a cage for transporting the bear to Bangalore. কেৱল সেই দয়াশীল মানুহজন তেনেকুৱাই কৰা নাছিল, বৰঞ্চ কি কৰিছিল, এখন চিঠি লিখি দিছিল কিউৰেটৰলৈ আৰু তাত লিখিছিল যাতে আমালোকক এটা কেজ দিয়ে, মিছ পিঞ্জৰা দিয়ে, যাতে সেইটোত আমি বাবাক আমাৰ ঘৰলৈ লৈ আহিব পাৰোঁ. Back we went to Mysore again, armed with the superintendent's letter. এতিয়া সিহঁতে কি কৰিলে, আকৌ মাইশ্বৰ চিৰিয়াখানালৈ সুপাৰিণ্টেণ্ডেণ্টৰ বাংলোৰ পৰা উভতি আহিলে আৰু সিহঁতে যিখন চিঠি দিছিল সেইখন হাতত লৈ আহিলে. বাবা ৱাজ ড্ৰিভেন ইন টু আ স্মল কেজ এণ্ড হোষ্টেড অন টপ অফ দ্য কাৰ. আৰু বাবা কি কৰিলে, এটা সৰু পিঞ্জৰাত আবদ্ধ কৰিলে আৰু সেই পিঞ্জৰাটো গাড়ীৰ ওপৰত তুলি দিলে. দ্য কেজ ৱাজ টাইট ছিকিউৰলি. আৰু পিঞ্জৰাটো ভালকৈ গাড়ীৰ ওপৰত ছিকিউৰকৈ, মিনছ নিৰাপদ হিচাপে বান্ধি ৰখা হৈছিল. এণ্ড আ শ্ল' এণ্ড কেয়াৰফুল ৰিটাৰ্ণ জাৰ্ণি টু বাংগালোৰ ৱাজ একমপ্লিছড. একমপ্লিছড শব্দটোৰ অৰ্থ হৈছে সম্পূৰ্ণ হোৱা. আৰু তাৰ পৰা আমি বাংগালোৰলৈ লাহে লাহে সাৱধানেৰে আমাৰ যাত্ৰাখিনি সম্পূৰ্ণ কৰিলোঁ. Once home, a squad of coolies were engaged for special work in our compound. A squad of coolies means এটা কাম কৰা মানুহৰ দল. তো যেতিয়া সিহঁতে ঘৰলৈ আহি পালে এটা মানুহৰ দল সংগ্ৰহ কৰিলে আৰু সেইটো এটা বিশেষ কামত লগাই দিলে সিহঁতৰ কম্পাউণ্ডত. An island was made for Baba. আৰু সিহঁতক দি এটা আইলেণ্ড বনোৱা হৈছিল যিটো আইলেণ্ডত বাবা থাকিব এতিয়া. It was 20 feet long and 15 feet wide. আৰু এইটো আছিল 20 feet long আৰু 15 feet wide আছিল. And was surrounded by a dry pit or moat. আৰু যিটো চাৰিওফালে dry pitৰে আবদ্ধ হৈ আছিল. 6 feet wide and 7 feet deep. আৰু সেইটো আছিল 6 feet wide and 7 feet deep. তো এনেকুৱা এটা আইলেণ্ড বাবাক ৰখাৰ কাৰণে ৰখা হ'ল, কাৰণ বাবাক বাহিৰত ৰাখিলে বেলেগ ল'ৰা ছোৱালীৰ কাৰণে হানিকাৰক হ'ব পাৰে. A wooden box that once housed fowls was brought and put on the island for Baba to sleep in at night. তাৰপিছত কি কৰা হ'ল, সেই আইলেণ্ডত এটা কাঠেৰে নিৰ্মিত বাকচ লৈ অহা হ'ল, যিটো বাকচত এই সময়ত কুকুৰা চৰাই ৰখা আছিল আৰু সেই বাকচটো এতিয়া আইলেণ্ডত লৈ অহা হ'ল যাতে সেইটোত ৰাতি বাবাই তাত টোপনি যাব পাৰে. ষ্ট্ৰ' ৱাজ প্লেচড ইন চাইড টু কীপ হিম ৱাৰ্ম. আৰু সেই বাকচটোৰ ভিতৰত খেৰ, ষ্ট্ৰ' মিনছ খেৰ বা শুকান ঘাঁহ ৰখা হৈছিল যাতে বাবাক সেইখিনি গৰম দিব পাৰে. এণ্ড হিজ বেবী দ্য নৰ্ট ষ্টাম. আৰু লগতে বাবাৰ বেবীটোকো তাত ৰাখি দিয়া হ'ল. এলং উইথ হিজ গান. আৰু লগতে যিটো গান আছিল, আকৌ যিটো লৈ খেলা হৈছিল, যিটো কমাণ্ডত গান ইউজ কৰিছিল, সেইটো তাত ৰাখি দিয়া হ'ল. দ্য পিচ অফ বেম্বু, বাঁহৰ টুকুৰাবোৰ, বোথ অফ হুইচ হেড বিন চেণ্টিমেণ্টেলি প্ৰিজাৰ্ভড. প্ৰিজাৰ্ভ শব্দটোৰ অৰ্থ হৈছে সংৰক্ষণ কৰি ৰখা. চিন্স হি হেড বিন চেণ্ট অৱে টু দ্য জু, মিনছ যেতিয়া জুলৈ বাবাক পঠাই দিয়া হৈছিল সেই গোটেইখিনি বস্তু সংৰক্ষণ কৰি ৰখা হৈছিল. ৱেয়াৰ ফুড বেগ ফৰ হিম টু প্লে উইথ. আৰু সেই সংৰক্ষণ কৰি ৰখা আটাইবোৰ বস্তু বাবাৰ আইলেণ্ডত ৰাখি দিয়া হ'ল যাতে বাবা সেইখিনিৰ লগত আৰু আগৰ নিচিনাকৈ খেলিব পাৰে আৰু আনন্দৰে তাত থাকিব পাৰে.
In a few days, the कुलिस hosted the case on to the island and Baba was released. तो কেইদিনমানৰ ভিতৰতে পিঞ্জৰাটো আইলেণ্ডৰ ওপৰত লৈ যোৱা হ'ল এণ্ড বাবাক তাত লৈ যাই পেলাই ৰিলিজ মিনচ এৰি দিয়া হ'ল হি ৱাজ ডিলাইটেড বাবা তাত যাই পেলাই খুবেই আনন্দিত হৈছিল ষ্টেণ্ডিং অন হিজ হাইণ্ড লেগছ মিনচ পিছৰ ভৰি আৰু বাবাই পিছৰ ভৰি দি থিয় হৈছিল আৰু আনন্দিতে মতলীয়া হৈ গৈছিল হি পইণ্টেড হিজ গান এণ্ড ক্ৰেডল হিজ বেবী ক্ৰেডল মিনচ কোলাত লোৱা বাবাই কি কৰিছিল বাবাই গানটো পইণ্ট কৰিছিল ডেট মিনচ বন্দুকটো পইণ্ট কৰি ৰাখিছিল ক্ৰেডেল হিজ বেবি ক্ৰেডেল মিনচ কোলত লোৱা আৰু বেবিটো কোলত লৈছিল মাই ৱাইফ স্পেণ্ড আৱাৰ ছিটিং অন দ্য চেয়াৰ দেয়াৰ ৱাইল হি ছেট অন হাৰ লেপ লেপ মিনচ কোল আৰু মোৰ ঘৈণীয়েকে তাত ঘণ্টাৰ পৰা ঘণ্টা ধৰি বহি আছিল আৰু বাবা বেয়াৰটো মোৰ ঘৈণীয়েকৰ কোলত মাজে মাজে আহি বহিছিল হি ৱাজ 15 মান্থছ অ'ল্ড এণ্ড প্ৰেটি হেভি টু আৰু তেতিয়া সেই বাবা বেয়াৰটোৰ বয়স আছিল 15 মাহ আৰু দেখিবলৈ খুব ভাল লগা হৈছিল দ্য ৱে মাই ৱাইফ ৰিচেজ দ্য আইলেণ্ড এণ্ড লিভছ ইট ইজ ইণ্টাৰেষ্টিং তো বাবাক এতিয়া সম্পূৰ্ণৰূপে পিঞ্জৰাত সেই আইলেণ্ডত ৰখা হ'ল এতিয়া সেই আইলেণ্ডলৈ অহা যোৱা কৰাৰ কাৰণে যিটো পদ্ধতি লোৱা হৈছিল সেইটো সম্পূৰ্ণৰূপে ইণ্টাৰেষ্টিং আছিল চাবলা কেনেকুৱা ধৰণৰ পদ্ধতিৰে সিহঁতে এই আইলেণ্ডলৈ অহা যোৱা কৰিছিল ইয়াত লিখা আছে আই হেভ টাইড আ ৰোপ ৰোপ মিনচ ৰছি টু দ্য অভাৰ হেংগিং ব্ৰাঞ্চ অফ আ মেংগো ট্ৰী উইথ আ লুপ এট ইটছ এণ্ড কি কৰিছিল ঋষকে এডাল ৰছী লৈছিল আৰু ৰছীডাল এটা লুপৰ নিচিনা সজাইছিল লুপ মিনচ ৰিঙৰ নিচিনা য'ত ভৰি ৰাখি পেলাই সিফালে যোৱাৰ কাৰণে ব্যৱস্থা কৰা হৈছিল পুটিং ওৱান ফুট টু দ্য লুপ শ্বি কিকছ অফ উইথ দ্য আদাৰ তো কি কৰিছিল তাই মিনচ লিখকৰ ঘৈণীয়েক এটা ভৰি সেই লুপত মিনচ লুপ যিডাল ৰছী ৰিঙৰ নিচিনাকৈ সজা হৈছিল তাত এটা ভৰি ৰাখিছিল আৰু আনটো ভৰিৰে পিছফালে কিক মাৰিছিল তাৰপিছত কি হ'ল টু ব্ৰিজ দ্য 6 ফিট গেপ that constitutes the width of the surrounding pit আৰু এনেকৈ আনটো ভৰিৰে কিক মাৰি পেলাই সেই যিখিনি গেপ আছিল আইলেণ্ডৰ মাজত সেই গেপখিনি পাৰ হৈ পেলাই সিফালে পিঞ্জৰা পাইছিলগৈ দ্য ৰিটাৰ্ণ জাৰ্ণি ইজ মেড দ্য ছেম ৱে আৰু তাৰ পৰাও অহাৰ জাৰ্ণিটো ঠিক একে পদ্ধতিৰ আছিল বাট হু কেন চে নাও ডেট আ শ্লথ বেয়াৰ হেজ ন' চেন্স অফ এফেকশ্যন এতিয়া লিখকে ক'লে যে কোনে ক'ব পাৰিব যে শ্লথ বিয়াৰৰ নিচিনা এটা ভালুকৰ কোনো ধৰণৰ চেন্স অফ এফেকশ্যন নাই ডেট মিনচ মৰমৰ কোনো ধৰণৰ চেন্স নাই ন' মেমৰি কোনে ক'ব যে এনেকুৱা ধৰণৰ ভালুকৰ কোনো ধৰণৰ স্মৃতি নাই এণ্ড ন' ইণ্ডিভিজুৱেল কেৰেক্টাৰিষ্টিক্স ইণ্ডিভিজুৱেল মিনচ নিজৰ কেৰেক্টাৰিষ্টিক্স মিনচ বৈশিষ্ট্য তো কোনে ক'ব পাৰিব যে এনেকুৱা ধৰণৰ শ্লথ বিয়াৰৰ কোনো ধৰণৰ নিজস্ব বৈশিষ্ট্য নাই তো আল্টিমেটলি আমি ক'ব পাৰিম যে শ্লথ বিয়াৰৰ নিজৰ মেমৰি আছে এফেকশ্যন আছে কেৰেক্টাৰিষ্টিক আছে তো এনেকৈ কৈ পেলাই লিখকে ষ্টৰীখন ইয়াতে সমাপ্ত কৰিলে আশা কৰিছোঁ আপোনালোকে বুজিব পাৰিছে লগতে মই কৈ দিব বিচাৰিছোঁ যে যদি আপোনালোকৰ আৰু কিবা জানিব লগা আছে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব নিশ্চয় মই আপোনাৰ কমেণ্টৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম তো আজিলৈকে এইখিনিয়ে ধন্যবাদ হেভ এ গুড ডে'